ঐ চৰি বিদ্যা পাহৰি গৈছোঁ আজি যে তোৰ বাৰ্থডে হৈছে থ জানো তোৰ ভেকু ভাওনা বেলেগৰবোৰ ঠিকেই মনত ৰাখ মইনো তোৰ কোন সেয়ে পাহৰিছ ধেত সঁচাকৈ এইটো যে ছেপ্টেম্বৰ মাহ সেইটোকে পাহৰিছোঁ বাৰু আজি বাৰ্থডেৰ কাৰণে মাৰৰ গোটেই সেন্দুৰটোকে উঠত সানি আহিছা হ'বলা পাগল উঠত কোনোবাই সেন্দুৰ সানে নেকি বেছি কিবা তই নহ'লে যিহে ৰঙা কৰি লৈছ সেন্দুৰো ইমান ৰঙা নহয় চাগে বাৰু তোৰ কাৰণে মই এটা বস্তু আনিছোঁ লাগিবনে কি বস্তু দে না ধেমালি কৰা নাইতো জানো মিছা কৈছ ল খুলি চাই কিন্তু নজকাবি মই ছোৱালী মানুহৰ বস্তু এনেও কিনিব নাজানো ৱাও কাণফুলি সঁচাকে ভাল লাগিছে পিন্ধি চাওনে হ'ব মিছা কৈছ ধুনীয়া লগা নাই দে দামটো নুশুনা নেকি 15 টকা অহাবাৰ ভাল চাই দিম দে এইবাৰ পইচা নাই সঁচাকে মোৰ বৰ ভাল লাগিছে তই দিয়া সকলোবোৰ বস্তুৱে মোৰ প্ৰিয় দামটো শুনি কি হ'ব দামেৰে জানো মৰম জুখিব পাৰি বিচাৰিব জানিলে সৰু বস্তুটো সুখ থাকে প্ৰিয়জনৰ অকণমান সময়ে আৰি দিয়ে উঠত হালধীয়া এটা হাঁহি সময়ৰ পৰিৱৰ্তন হ'ব পাৰে কিন্তু মৰমৰ কেতিয়াও পৰিৱৰ্তন নহয় যদি হৃদয়খন পবিত্ৰ হয় মৰম কোনো টকা পইচাৰ প্ৰতিযোগিতা নহয় যে নামী দামী উপহাৰেৰে কিনিব পাৰি প্ৰেমৰ কোনো পৰিধি নাথাকে প্ৰেম হৃদয়ৰ গুপুত কোণত আবদ্ধ এক নীৰৱ হাঁহি ভালপোৱা এনে এক অনুভূতি যাক অহৰহ হৃদয়ত কঢ়িয়াই ফুৰিও ভাগৰ নালাগে সৰু সৰু কথাবোৰতে মৰম থাকে প্ৰেম থাকে আমিহে নুবুজি অযথা ডাঙৰ ডাঙৰ কথা চিন্তা কৰি থাকোঁ প্ৰিয়জনৰ সৰু সৰু আবদাৰবোৰতে সজুত অভিমান থাকে আঁকোৱালি লওক না সহজভাৱে নিস্বাৰ্থভাৱে হৃদয়খন দিয়ক সুখ এনেই আহিব